নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এইচডিএফচি বেংকত খালী হোৱা 12,552টা ভেকেন্সি সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। এইচডিএফচি বেংক ৰিক্ৰুটমেণ্ট 2002 আৰু এই ৰিক্ৰুটমেণ্টত ভেকেন্সি চাওক 12,552 পোষ্টসমূহ কি প্ৰথমতে আমি চাই লওঁ। পোষ্টসমূহ হ'ল এডমিনিষ্ট্ৰেশ্যন, এনালাইটিক্স, এছিষ্টেণ্ট মেনেজাৰ, ব্ৰাঞ্চ মেনেজাৰ, বিজনেছ ডেভেলপমেণ্ট, ক্লাৰ্ক, কালেকশ্যন অফিচাৰ, কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ, ফাইনেন্স মেনেজাৰ, একাউণ্টেণ্ট, PO, IT মেনেজাৰ, হেড অফ অপাৰেশ্যন, নেক্সট আহিলে মেনেজাৰ। এইখিনি হ'ল পোষ্ট। এতিয়া HDFC এই পোষ্টবিলাকৰ কাৰণে কোনে কোনে এপ্লাই কৰিব পাৰিব আৰু তেওঁলোকৰ এজ লিমিট চাওক। প্ৰথম আহিলে 18ৰ পৰা 45 ইয়াৰ্ছৰ ভিতৰত কি কৰিব পাৰিব, সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যন হ'ল 5 years ইন এপ্লিকেবল টু SC, ST এণ্ড 3 years ফৰ OBC কেণ্ডিডেট। ST আৰু SCৰ কাৰণে হ'ল 5 বছৰ, OBC কেণ্ডিডেটৰ কাৰণে 3 বছৰ কি হ'ব, এজ ৰিলেক্সেশ্যন দিয়া হ'ব। নেক্সট আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন। Candidate should pass as per notification a specific post. Candidate minimum pass matriculation, 10 pass, 12 pass, graduation, and as per post of equivalent examination from a board or university recognized by central or state government. এতিয়া আমি যি দেখিলোঁ যে দশম শ্ৰেণী, দ্বাদশ শ্ৰেণী আৰু BA এই সকলোৱে কি কৰিব পাৰিব, ইয়াৰ পোষ্টসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। পোষ্ট অনুযায়ী কোৱালিফিকেশ্যন বেলেগ বেলেগ হ'ব। সেইখিনি কথা আপোনালোকে যেতিয়া নটিফিকেশ্যনখন চাব তাতে সকলোখিনি গম পাব। নেক্সট আহিলে HDFC বেংক পে' স্কেল। পে' স্কেল আপোনালোকে চাওক 25,000 to 1,18,000 পাৰ মান্থ। নেক্সট আহিলে HDFC বেংক চিলেকশ্যন প্ৰচেছ আহিব, ইণ্টাৰভিউ আৰু ডকুমেণ্টেশ্যন। নেক্সট হ'ল HDFC বেংক এপ্লিকেশ্যন ফিজ। ইয়াত আচলতে এইবাৰ এপ্লিকেশ্যন ফিজ কোনো নাই, সকলোৰে বাবে ফ্ৰী হয়। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব, প্ৰথমতে আপোনালোকে যিটো HDFC বেংকৰ ৱেবছাইটত যাওক আৰু ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। প্ৰথমতে আপোনালোকে গাইডলাইনছটো ভালকৈ পঢ়ি ল'ব, যিহেতু গাইডলাইনছটোত বিভিন্ন ধৰণৰ কথা থাকিব, কোনে কোনে কি পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব সেইখিনিও থাকিব। নেক্সট আহিলে হু কেন এপ্লাই। অল ইণ্ডিয়া কেণ্ডিডেটছ মেল এণ্ড ফিমেল কেণ্ডিডেটছ কেন ফৰ দিছ ভেকেঞ্চি, মানে মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব। How to apply for HDFC Bank Recruitment 2022 চাওক। Applicants must log on to official website and fill application for apply online application form. Application mode হ'ব online. Next আহিলে important date কেইটা আপোনালোকে চাই লওক। Starting date for submission of online application from 5 June 2022, 5 জুনৰ পৰা ইতিমধ্যে ষ্টাৰ্ট হৈছে অনলাইন এপ্লিকেশ্যন। আৰু লাষ্ট ডেট অফ ছাবমিশ্যন অনলাইন এপ্লিকেশ্যন ফ্ৰম 30 জুলাই, 30 তাৰিখলৈকে আছে জুলাইৰ। গতিকে আপোনালোকে এতিয়াও এপ্লাই কৰিবলৈ যথেষ্ট সময় আছে। নেক্সট আপোনালোক গুগলত যাব, গৈ পেলাই আপোনালোকে HDFC বেংক ৰিক্ৰুটমেণ্ট 2022 চাৰ্চ কৰিব আৰু চাৰ্চ কৰিলে আপোনালোকে তাতে গোটেই নটিফিকেশ্যনখন পাব, অনলাইন এপ্লিকেশ্যনৰ লিংকো পাব। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। থেংক ইউ।